নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ভাৰতীয় তেল নিগমত খালী হোৱা 1535টা এপ্ৰেণ্টিছ পদৰ সম্পৰ্কত। ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন লিমিটেডে ইতিমধ্যে নটিফিকেশ্যন জাৰি কৰিছে 1535টা এপ্ৰেণ্টিছ পদৰ সম্পৰ্কত। এই পদবোৰৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু কি কি যোগ্যতা লাগিব, আবেদনৰ শেষ তাৰিখ কি, কেনেকৈ আবেদন কৰিব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ লৈছোঁ। এখন চাওক ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন লিমিটেডৰ নটিফিকেশ্যন। এখন হ'ল নটিফিকেশ্যন। এতিয়া ইয়াত খালী হোৱা বিভিন্ন এপ্ৰেণ্টিছৰ পদ আছে, যিবিলাক পদৰ সম্পৰ্কত বিতং তথ্য ইয়াত দেখুওৱা হৈছে। এই তথ্যখিনি আপোনালোকে চাওক। ট্ৰেড এণ্ড ডিচিপ্লিন কোড নাম্বাৰ 101, কোডটো আপোনালোকে চাই ল'ব 101। 101ত খালী হৈছে ট্ৰেড এপ্ৰেণ্টিছ এটেণ্ডেণ্ট অপাৰেটৰ কেমিকেল প্লেণ্ট ডিচিপ্লিন কেমিকেল। কোৱালিফিকেশ্যন লাগিব 3 years BSc ফিজিক্স, মেথমেটিক্স, কেমেষ্ট্ৰি, ইণ্ডাষ্ট্ৰিয়েল কেমেষ্ট্ৰি, অৰ্থাৎ 3 বছৰ আপুনি BSc কোৰ্চ কৰা হ'ব লাগিব। 3 বছৰীয়া BSc কোৰ্চ কৰা হ'ব লাগিব, লগতে ফিজিক্স, মেথমেটিক্স, কেমেষ্ট্ৰি, ইণ্ডাষ্ট্ৰিয়েল কেমেষ্ট্ৰি থাকিব লাগিব। আৰু ৰিফাইনেৰীবোৰ চাওক ক'ত ক'ত খালী হৈছে, মানে গুৱাহাটীত আছে। গুৱাহাটীত টোটেল নাম্বাৰছ আনৰিজাৰ্ভ EWS আমি গোটেইখিনি একেলগে চাই যাম। SC ST গোটেইখিনি আছে। আপোনালোকে চাওক গুৱাহাটীত বিশেষকৈ গুৱাহাটী, বাৰাউনী, গুজৰাট, হালদিয়া, মথুৰা, PRPC, পানীপত, ডিগবৈ, বঙাইগাঁও, পাৰাদ্বীপ, এইকেইটাত ৰিফাইনেৰীকেইটাত খালী আছে যথেষ্ট সংখ্যক পদ। আৰু এই পদবিলাক আপোনালোকৰ পিৰিয়ড অফ ট্ৰেইনিং হ'ল 12 months, অৰ্থাৎ 12 মাহৰ বাবে আপোনালোকে এই ট্ৰেইনিং কৰিব লাগিব। এতিয়া টোটেল নাম্বাৰছ হ'ল 26। গুৱাহাটীত 26টা খালী আছে, বাৰাউনীত আছে 56, গুজৰাটত 53, হালদিয়াত 40, মথুৰাত আছে 50, PRPC পানীপতত 55, ডিগবৈত আছে 41, আৰু বঙাইগাঁৱত আছে 45, আৰু পাৰাদ্বীপত আছে 30। এতিয়া যিহেতু আপোনালোক অসমৰখিনিৰ বাবে বিশেষকৈ গুৰুত্বপূৰ্ণ হ'ল গুৱাহাটীৰ 26, ডিগবৈৰ 41 আৰু বঙাইগাঁও 45। গতিকে এইকেইটা হ'ল অসমৰ যিসকল আছে কেণ্ডিডেট তেওঁলোকৰ বাবে। গতিকে তেওঁলোকে এই পদখিনিৰ বাবে আবেদন কৰিব পাৰে। নটিফিকেশ্যনখনৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম, তাত আপোনালোকে চাই ল'ব আনৰিজাৰ্ভৰ বাবে কিমান আছে, ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে কিমান, ST বাবে কিমান, SC বাবে কিমান, OBC আৰু PWBDৰ বাবে কিমান কিমান পদ আছে আপোনালোকে ইয়াত চাব পাৰিব। নেক্সট চাওক কোড নাম্বাৰ 102ত আছে ট্ৰেড এপ্ৰেণ্টিছ ফিটাৰ ডিচিপ্লিন মেকানিকেল। এইকেইটা যাৰ ITI আছে তেওঁলোকৰ বাবে এইখিনি বিশেষকৈ গুৰুত্বপূৰ্ণ হ'ব। মেট্ৰিক উইথ 2 years ITI ফিটাৰ কোৰ্চ, অৰ্থাৎ যিসকলে মেট্ৰিক পাছ কৰিছে কিন্তু তেওঁলোকে 2 বছৰীয়া ITI ফিটাৰ কোৰ্চটো কৰিছে, তেওঁলোকে এই পদবোৰৰ বাবে আবেদন কৰিব পাৰিব। খালী পদৰ সংখ্যা গুৱাহাটীত আছে 5টা, বাৰাউনীত 6টা, গুজৰাটত 38টা, হালদিয়া এইখিনি আপোনালোকে চাব। ডিগবৈত চাওক, ডিগবৈত খালী নাই। বঙাইগাঁৱত 8টা আছে, মানে আমাৰ অসমত 13টা পদ খালী আছে। গতিকে আপোনালোকে আবেদন কৰিব পাৰিব ITI যাৰ আছে, ফিটাৰ যাৰ আছে। নেক্সট আহিলে ট্ৰেড এপ্ৰেণ্টিছ বইলাৰ ডিচিপ্লিন মেকানিকেল। এইটো কোড নাম্বাৰ হ'ল 103। 3 years BSc কোৰ্চ লাগিব। ইয়াত গুৱাহাটীত 11টা খালী আছে, ডিগবৈত 5টা, বঙাইগাঁৱত 6টা আছে। গতিকে এইখিনি আপোনালোকে চাব। ইয়াত আপোনালোকৰ একেই BSc হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। নেক্সট আহিলে টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন কেমিকেল। টেকনিচিয়ানৰ পোষ্টৰ বাবে আপোনাৰ 3 years ডিপ্ল'মা ইন কেমিকেল ইঞ্জিনিয়াৰিং, ৰিফাইনেৰী এণ্ড পেট্ৰ'কেমিকেল ইঞ্জিনিয়াৰিং যাৰ আছে তেওঁলোকে আবেদন কৰিব পাৰিব। গুৱাহাটীত 23টা আছে, ডিগবৈত 10টা, বঙাইগাঁৱত 15টা আছে। নেক্সট আহিলে টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন মেকানিকেল 3 years ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং। মেকানিকেল ইঞ্জিনিয়াৰিঙৰ ডিপ্ল'মা থকাসকলে পাৰিব। গুৱাহাটীত 24 আৰু ডিগবৈত 30, বঙাইগাঁৱত 22। এই গোটেইবোৰ পদৰ বাবে কিন্তু 12 মাহ কি হৈছে ট্ৰেইনিং হ'ব, 12 মাহীয়া ট্ৰেইনিং আপোনালোকে চাওক। গতিকে এইখিনিও আপোনালোকে চাই ল'ব। নেক্সট আহিলে টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন ইলেক্ট্ৰিকেল 3 years ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং। সেইসকলে আবেদন কৰিব পাৰিব। পিৰিয়ড অফ ট্ৰেইনিং 12, টোটেল হ'ল 17। গুৱাহাটীত, ডিগবৈত 20, বঙাইগাঁৱত 15। অ'কে। নেক্সট আহিলে টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন ইনষ্ট্ৰুমেণ্টেশ্যনৰ 3 years ডিপ্ল'মা থাকিব লাগিব, তেওঁলোকে আবেদন কৰিব পাৰিব। গুৱাহাটীত 8টা, ডিগবৈত 5টা, বঙাইগাঁৱত 8টা। নেক্সট আহিলে ট্ৰেড এপ্ৰেণ্টিছ ছেক্টৰিয়েল এছিষ্টেণ্ট 3 years BA BSc BCom। এইকেইটা চাওক,
ইয়াত জেনেৰেল BA সকলেও ইয়াত আবেদন কৰিব পাৰিব। BSc তো পাৰিবই, BCom যিসকল পাছ তেওঁলোকেও পাৰিব। ইয়াত 15 মাহ ট্ৰেইনিং পিৰিয়ড হ'ব আৰু গুৱাহাটীত আপোনালোকৰ আছে 5টা খালী পদ, ডিগবৈত 3টা আৰু বঙাইগাঁৱত 1টা। নেক্সট আহিলে ট্ৰেড এপ্ৰেণ্টিছ একাউণ্টেণ্টৰ কাৰণে 3 years BCom হ'ব লাগিব। গুৱাহাটীত 5টা পদ খালী আছে, ডিগবৈত 3টা, বঙাইগাঁৱত 4টা। নেক্সট আহিলে ট্ৰেড এপ্ৰেণ্টিছ ডাটা এণ্ট্ৰি অপাৰেটৰ, মানে ফ্ৰেছাৰ এপ্ৰেণ্টিছ ডাটা এণ্ট্ৰি অপাৰেটৰসকল 12 পাছ হ'লেই হ'ব, ক্লাছ 12 পাছ হ'ব লাগিব। তেওঁলোকৰ গুৱাহাটীত 3টা পদ খালী, তেওঁলোকৰ বাবে ডিগবৈত 3টা, বঙাইগাঁৱত 4টা আৰু 15 মহীয়া ট্ৰেইনিং। নেক্সট আহিলে ট্ৰেড এপ্ৰেণ্টিছ ডাটা এণ্ট্ৰি অপাৰেটৰ স্কিল চাৰ্টিফিকেট হোল্ডাৰ্ছ, ক্লাছ 12 পাছ উইথ স্কিল চাৰ্টিফিকেট হোল্ডাৰ ইন ডমেষ্টিক ডাটা এণ্ট্ৰি অপাৰেটৰ। গতিকে যিসকল 12 পাছ লগতে স্কিল চাৰ্টিফিকেট হোল্ডাৰ ডমেষ্টিক ডাটা এণ্ট্ৰি অপাৰেটৰ তেওঁলোকেহে এই পদবিলাকৰ বাবে আবেদন কৰিব পাৰিব। গুৱাহাটীত 3টা, ডিগবৈত 3টা আৰু বঙাইগাঁৱত 2টা। 15 মাহ আপোনালোকৰ ট্ৰেইনিং পিৰিয়ড হ'ব। গতিকে এইখিনি হ'ল খালী পদৰ সংখ্যা। আপোনালোকে নিশ্চয় গম পাইছে কোৱালিফিকেশ্যন কি লাগিব। গতিকে যিসকলৰ এইখিনি কোৱালিফিকেশ্যন আছে তেওঁলোকে আবেদন কৰিব পাৰিব। নেক্সট আহিলে এজ লিমিটটো আপোনালোকে চাই লওক। মিনিমাম 18 years এণ্ড মেক্সিমাম এজ শ্বেল বি 24 years এজ অন 30/9/2022 ফৰ জেনেৰেল EWS কেণ্ডিডেটছ, অৰ্থাৎ জেনেৰেলসকলৰ বা জেনেৰেলৰ EWS সকলৰ বাবেও বয়সৰ নিম্নতম সীমা হ'ল 18 বছৰ আৰু ঊৰ্ধ্বতম সীমা হ'ল 24 বছৰ। আৰু এই ক্ষেত্ৰত SC ST PWBD এইবিলাকৰ বাবে ৰিলেক্সেশ্যন থাকিব। গভৰ্ণমেণ্ট যিটো ৰুল হয় সেইদৰে ৰিলেক্সেশ্যন থাকিব। সিলেকশ্যন মেথড আপোনালোকে চাওক। অন দ্য বেচিছ অফ পাৰফৰ্মেঞ্চ অফ দ্য কেণ্ডিডেটছ অন দ্য বেচিছ অফ মাৰ্কছ অবটেইন বাই দেম ইন দ্য ৰিটন টেষ্ট, অৰ্থাৎ দুঘণ্টীয়া আপোনালোকৰ সিলেকশ্যন মেথডলজিটো আপোনালোকে চাওক। দুঘণ্টীয়া আপোনালোকৰ এটা পৰীক্ষা হ'ব। সেই দুঘণ্টীয়া পৰীক্ষাত যদি আপুনি ভাল নম্বৰ পায় সেই মাৰ্কছৰ ওপৰত নিৰ্ভৰ কৰিয়ে সিলেকশ্যন কৰা হ'ব। নেক্সট আহিলে ডকুমেণ্ট ভেৰিফিকেশ্যন। ফাৰ্ষ্ট টায়াৰত যিহেতু আপোনালোকৰ ৰিটন এক্সাম হ'ব, নেক্সট আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন থাকিব। ডকুমেণ্ট ভেৰিফিকেশ্যনত আপোনালোকে 10 পাছ মেট্ৰিকুলেশ্যন চাৰ্টিফিকেট মাৰ্কশ্বিট নিব লাগিব। নেক্সট আহিলে 12 যদি পাছ মাৰ্কশ্বিট লাগিব আপোনালোকৰ। ফাইনেল ITI ইছ্যু কৰা যিখন আপোনালোকৰ মাৰ্কশ্বিট সেইখিনি দিব লাগিব। আল্টিমেট যিখিনি কোৱালিফিকেশ্যন আছে সকলো আপোনালোকে চাৰ্টিফিকেট লৈ যাব লাগিব। দৰমহাটো আপোনালোকৰ কেনেকুৱা হ'ব? দৰমহা মানে ষ্টাইফেণ্ড দিব আপোনালোকক। যিহেতু ষ্টাইফেণ্ড আপোনালোকে পাব এপ্ৰেণ্টিছ এক্ট 1961 73 বা এপ্ৰেণ্টিছ ৰুলছ 1992 মতে কৰ্পৰেশ্যনৰ যিটো গাইডলাইন হয় সেই গাইডলাইন মতে মানে আপোনালোকে এপ্ৰেণ্টিছ যিখন গাইডলাইন আছে 1992 সেই গাইডলাইন মতে আপোনালোকে ইয়াত ষ্টাইফেণ্ড পাব। এই ষ্টাইফেণ্ড আচলতে 13,000 টকাৰ ওপৰত হ'ব। মান্থলি আপোনালোকে 13,000 টকাৰ ওপৰত পাব। পাৰ্চনেল প্ৰটেক্টিভ ইকুইপমেণ্ট আপোনালোকক দিয়া হ'ব। কোম্পানী একমডেশ্যন পাব আপোনালোকে, মন কৰিব। নেক্সট ইঞ্চুৰেঞ্চ কভাৰেজ থাকিব। এপ্ৰেণ্টিছ শ্বেল বি কভাৰ্ড আণ্ডাৰ সুইটেবল এক্সিডেণ্ট ইঞ্চুৰেঞ্চ কভাৰেজ। ঠিক আছে, এইখিনি হ'ল আপোনালোকৰ বাবে নিৰ্দিষ্ট কৰি দিয়া সুবিধা। সম্পূৰ্ণ তথ্যখিনি আপোনালোকে ন'টিফিকেশ্যনখনত পঢ়ি ল'ব। এতিয়া চাওক হাউ টু এপ্লাই, কেনেকৈ এপ্লাই কৰিব। যিহেতু এপ্লাই আপোনালোকৰ অনলাইন হ'ব, গতিকে এপ্লিকেশ্যন আৰ ইনভাইটেড বাই ইণ্ডিয়ান অইল ফৰ এপ্ৰেণ্টিছ টু ইটছ ৰিফাইনেৰিজ এট গুৱাহাটী, ডিগবৈ, বঙাইগাঁও। এইকেইটা মই আপোনালোকক কৈছোঁৱেই। এইকেইটা ৰিফাইনেৰীৰ বাবে এপ্ৰেণ্টিছ লাগে। A candidate can apply for apprenticeship in any one of the refinery units of his her choice. এতিয়া আপোনালোকে এই কথাটো মন কৰিব, আপোনালোকে এটা ৰিফাইনেৰীৰ বাবেহে কিন্তু এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন পৰ্টেলত আপোনালোকে এপ্লাই কৰিব লাগিব। এতিয়া 24/9/2022 পৰা ইতিমধ্যে অনলাইন আৰম্ভ হৈছে আৰু 23/10/2022 লৈকে অনলাইন হ'ব। গতিকে www.iocl.com এটা ৱেবছাইট। নেক্সট আহিলে www.iocrecruitment.in অৰ থ্ৰু ইমেইল। সেইকেইটা ৱেবছাইটত গৈ আপোনালোকে সকলো চাব পাৰে। প্ৰতিটো ৰিফাইনেৰীৰে ইয়াত এড্ৰেছ আৰু ফোন নাম্বাৰ দিয়া আছে। গতিকে আপোনালোকে এই নাম্বাৰত বা ইমেইল এড্ৰেছত আপোনালোকৰ যিকোনো ধৰণৰ প্ৰব্লেম হ'লে আপোনালোকে জানি ল'ব পাৰিব। ইম্পৰ্টেণ্ট ডেটছ ফৰ কেণ্ডিডেটৰ বাবে গুৰুত্বপূৰ্ণ ডেটকেইটা আপোনালোকে আকৌ এবাৰ চাই লওক। ডেট অফ অপেনিং অফ অনলাইন এপ্লিকেশ্যন। অনলাইন এপ্লিকেশ্যন ইতিমধ্যে 24/9/2022 পৰা হৈ আছে।
নেক্সট আহিলে লাষ্ট ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন লাষ্ট ডেট হ'ব 23/10/2022 টেণ্টেটিভ ডেট ফৰ ডাউনলোড অফ এডমিট কাৰ্ড এডমিট কাৰ্ডৰ ডাউনলোড কৰাৰ যিটো সাম্ভাব্য দিনটো আপোনালোকে চাওক 1/11/2022 5/11/2022 অৰ্থাৎ 1ৰ পৰা 5/11ৰ ভিতৰত আপোনালোকৰ কি হৈছে এডমিট কাৰ্ড আহিব টেণ্টেটিভ ডেট অফ ৰিটাৰ্ণ এক্সাম আপোনালোকৰ সাম্ভাব্য ডেটটো ইয়াত দিয়ে দিছে 6/11/2022 অৰ্থাৎ 6/11ত আপোনালোকৰ ৰিটাৰ্ণ এক্সাম হ'ব নেক্সট আহিলে টেণ্টেটিভ ডেট অফ পাব্লিকেশ্যন অফ ৰিটাৰ্ণ টেষ্টৰ ৰিজাল্ট ঘোষণা কৰিব 21/11/2022 চনত নেক্সট চাওক টেণ্টেটিভ ডেট ফৰ ডকুমেণ্ট ভেৰিফিকেশ্যন 28/11/2022 to 7/12/2022 এতিয়া এই ডেটকেইটা আপোনালোকে যেতিয়া গম পাব তেতিয়া নিশ্চয় আপোনালোক সেইমতে সাজু হ'ব পাৰিব গতিকে এই ডেটখিনি ইয়াত দিয়া আছে এইখিনি আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ আপোনালোকে এই ডেটখিনি মনত ৰাখিব এতিয়া আপোনালোকে যিসকলে ভাবিছে যে এই পদবোৰৰ বাবে অনলাইন কৰিব পাৰিব তেখেতসকলে অতি সোনকালে অনলাইন কৰক যিহেতু যথেষ্টখিনি ডকুমেণ্টছ গোটাই ল'ব লাগিব গতিকে ডকুমেণ্টছখিনি গোটাই আপোনালোকে অনলাইন কৰক আজিলৈ ইমানেই ধন্যবাদ